নদীখনৰ মাজত এটা বস্তু আছে, এইখন চাওক চেয়াৰ। ফাইনেলি গাই নদী পাই গ'লোহি। ভিউটো চাওক, মজা, একদম মুকলি আকাশ। গছজোপা ৰুই দিলো, সিউটো আহি এদিন মোক চাহ দিব। ভাংটো টানি মই হৈ গলো শান্তি ভক্ত আহিব। মইতো বিচাৰো নৰকত সুখ, বিচাৰো সকলোক, মইতো বিচাৰো নৰকত সুখ। প্লাষ্টিক পৃথিৱী, না লোভ না ক্ষোভ না মোহ, না মোহ না ক্ষোভ না লোভ। প্লাষ্টিক পৃথিৱী সকলো এৰি মই প্ৰকৃতিক মানিছো। সময় সলাই সকলো, চামেলি চম্পা নহয় মোৰে নাম চামেলি। ধেমাজি বাছ ষ্টেণ্ডত আহি পাই গ'লে। তো ইয়াতে মাংস ভাত খাই লৈছোঁ, ব্ৰইলাৰ 100 টকা। বুদ্ধিষ্ট গুম্ফাৰ পৰা আমি আহি থাকোঁতে মজাকৈ এখন কেফে পালোঁ ইয়াত। তো কেফেখন মানে একদম পূৰা নেচাৰেল, পূৰা একদম চাওক, জেগাটো চাওক, পূৰা বাহনিৰ মাজত মজাকৈ। ইয়াত মেইনকৈ চাইক্লিঙৰ কাৰণে তেওঁলোকে কেম্পিং কৰায়, আৰু চাইক্লিঙৰ দাদাভাগৰ চাইক্লিঙৰ এখন দোকানো আছে, ছাৰ্ভিচিং দিয়ে। মজা মানে প্লেচটো চাওক, পূৰা হেঙত খাবলৈ মজা জেগা মানে একদম। তো আপোনালোকে আহিলে ইয়াত আহি থাকিব পাৰে, পূৰা কেম্পিং চেম্পিং হয় ইয়াত মজাকৈ, আৰু কেম্পিং কৰাবলৈ লৈও যায় বেলেগ বেলেগ জেগাত। এই চাওক মজাকৈ, এইফালে পূৰা একদম, আৰু ছাইডেদি মজাকৈ নদী এখন বৈ গৈছে। মজা মানে প্লেচটো। লাগেজ বেছি হয়তো, আৰু হাইটটো আৰু মানে তোমাৰ হেৰিটো বেছি, ক্লাইমটো বেছি আছে, সেইটো মই দিগদাৰ যাম মানে আছে। এগালমান ফ্ৰেণ্ড আছে, পুৰা মাতি আছে। নাই তোমাৰ এটা প্লেনিং কৰি ল'বা, ট্ৰিপটো পুৰা প্লেনিং মানে কি আৰু তোমাৰ প্লেনিং কৰিলে একো চাকচেছফুল নহয়। তোমাৰ ৰাস্তাতে প্লেনিং মানে এনেকুৱা মানে হ'ব, তুমি নিজে নদীখনত পানী একদম কম, একদম পূৰা বালি ওলাই আছে, মজা লাগিছে। মেইনটো হ'ল ক্লাইমেটাইজ হোৱাটো। তুমি যদি হাইটত গৈ আছা, ক্লাইমেটাইজ নহ'লে মানে বস্তুটো কি হয়, তোমাৰ তুমি নিজে চাইকেল কৰিবা। নদীখনৰ মাজত এটা বস্তু আছে, এইখন চাওক চেয়াৰ। নদীৰ পানী ইমানেই হয়, বেছি নহয়। এয়া চাওক, এয়াই আৰু এয়াই পানী। তো এই মাজত যোনখন চেয়াৰ আছে, আপোনালোকে ইয়াত আহি মজাকৈ একদম ঠাণ্ডা ঠাণ্ডা হাৱা ল'ব পাৰে। আৰু দাদাই চাইক্লিঙৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আছে। তো তেওঁ চাইক্লিঙৰ চিলাপথাৰত এখন ছাৰ্ভিচিং দিয়া দোকানো আছে। তো আপোনালোকে আহি ইয়াত মজাকৈ আৰাম কৰিব পাৰে। চকীকেইখন মজা লাগিছে, মজা। এইফালে চাওক, এখন নদী আহিছে, এইফালে পানী ইমান নাবাঢ়ে ইয়াত, তো ভাল আৰু মজা। পানীতে ডুবিলে, পানীতে মৰিলে, পানীতে ডুবিলে, পানীতে মৰিলে। পানীৰ বাবে দেখিছো লানি নিচিগা মানুহৰ লাহনি হিচা। টনাটনি পানী বাবে মাটি তলতো নোলায়। এছামে পানীতে ডুবি যায়, এছামে পানীটো কিনি খায়। প্লাষ্টিক পৃথিৱী, প্লাষ্টিক পৃথিৱী, প্লাষ্টিক পৃথিৱী, প্লাষ্টিক পৃথিৱী, প্ৰলয় সৃষ্টি কৰি কলা বৃষ্টি। চামেলি চম্পা নহয় মোৰে নাম চামেলি, অসম দেশৰ বাগিচাৰে। কি মজা পাইছে ই, আইঅ ইয়াক খজুৱাই দিছোঁ, একদম মজা পাইছোঁ। বাই বাই চামেলি, বাই বাই। তো এতিয়া চুপিম বাই বাই। আমি যাম পোনে পোনে, ই যাব ঘৰলৈ। আমি এইফালে গাই নদীৰ ওচৰত ওলামগৈ, শ্বৰ্টকাট মাৰি দিওঁ অলপ। তো বাই বাই ভাইটি, থেংক ইউ থেংক ইউ থেংক ইউ। আকৌ আহিম, লগ পাম। অ'কে, একজাম ভালকৈ দিবা, বাই বাই। অ'কে বাই বাই। অ'কে অ'কে। You gotta stop it, মইতো প্ৰকৃতি, we gotta stop it, I gotta get it, we gotta stop it, yeah. মইতো প্ৰত্যেকি দেখিছো বজাৰখন অলপতো দূৰ ৰখি। মইতো প্ৰত্যেকি হাওফতে ফাওফকে নহয়, চুবাত আগলি তুলসী। মইতো প্ৰকৃতি লগতে পাতিলো বৰশী। বিশুদ্ধ বায়ু পানী কোনে দিবহি আহি, খান্দি খান্দি সেইখন সম্পদৰ ভকৰি। চবতকে সবল সময় প্ৰকৃতি চকৰি। প্ৰত্যেকি পানীতে ডুবিলে, পানীতে মৰিলে, পানীতে ডুবিলে, পানীতে মৰিলে। পানীৰ বাবে দেখিছো লানি নিচিগা মানুহৰ লাহনি হিচা। টনাটনি পানী বাবে মাটি তলতো নোলায়। এছামে পানীতে ডুবি যায়, এছামে পানীটো কিনি খায়। প্লাষ্টিক পৃথিৱী, প্লাষ্টিক পৃথিৱী, প্লাষ্টিক। আমিতো চিলাপথাৰ পৰা পুকীয়া হৈ সোমাই দিলোঁ। তেতিয়া আমি
তো আজি হৈছে আপোনাৰ 2 তাৰিখ তো ভেজালা আঁকি থৈ গৈছে 1 তাৰিখ নে 31 তাৰিখে তো আমি পাই গ'লোঁ এইফালে পিতা পুত্ৰ এয়া চাওক মজাকৈ আৰু এইফালেও আঁকিছিলে সি আগতে ভেজাল ভাই মোৰ ল'ৰাটো সোণৰ দৰে ভেজাল অখিল গগৈ এইটো চাওক মজাকৈ তো ফাইনেলি হাইৱেত উঠি গ'লোহি আমি শ্বৰ্টকাট মাৰি মাৰি পকিয়া হৈ তো এতিয়া একদম ধেমাজি এইটো চাওক স্পীড ব্ৰেকাৰ খেটেক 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 তো গগৈ চাইকেলৰ কিবা এটা হ'ল মাজতে কিবা হ'ল কি হ'ল হা কিবা এডাল সোমাইছিলে ভিউ আজি বতৰটো বহুত ৰ'দ একো নাই ঘৰলৈ আহি আছোঁ ৰ'দ বৰষুণ একো নাই কেছ নাই চিল পৃথিৱী প্ৰলয় সৃষ্টি কৰি কলা বৃষ্টি আহিবলগীয়া কিতালে কি থলি প্লাষ্টিক পৃথিৱী দিল্লীকে ঘণ্টা বিজুলী ইলেক্ট্ৰিচিটি সি পাই চাকৰি সেইটো বোলে তাৰ ৰিলেটিভিটি প্লাষ্টিক পৃথিৱী বহি আছে এশটা ভিলেজৰ ক্ৰিটিক্স গ'লগৈ ব্ৰিটিছ প্লাষ্টিক পৃথিৱী পিছে শেষ হ'ল নে নীতি এই ৰাষ্ট্ৰবাদৰে অস্ত্ৰপাত তই পাছত ৰাখ প্ৰকৃতিক দে তই প্ৰথম মাত যে প্ৰশ্ন টান দে সমাধান বিশুদ্ধ পানী দুটোপাল প্ৰশ্ন সুধিয়েই কটা নাক এই সেউজী লতাতে বগা হঠাৎ নহা ওজন ফটা তো ফাইনেলি গাই নদী পাই গ'লোহি ভিউটো চাওক মজা একদম মুকলি আকাশ বতাহ কোনে দিব ৰোগ মুক্ত বতাহ 21 cities by just next year could run out of groundwater. That's just next year. Now the projection in 10 more years. গছজোপা ৰুই দিলো হিউটো আহি এদিন মোক চাহ দিব ভাংটো টানি মই হৈ গলো শান্তি ভক্ত আহিব মইতো বিচাৰো নৰকত সুখ বিচাৰো সকলোক মইতো বিচাৰো নৰকত সুখ প্লাষ্টিক পৃথিৱী না লোভ না ক্ষোভ না মোহ We gotta stop it. না মোহ না ক্ষোভ না লোভ প্লাষ্টিক পৃথিৱী সকলো এৰি মই প্ৰকৃতিক মানিছো সময় হলাই সকলো মইতো প্ৰকৃতি দেখিছো সমাজখন অলপতো দূৰদৰ্শী প্লাষ্টিক পৃথিৱী প্ৰলয় সৃষ্টি কৰি কলা বৃষ্টি You gotta stop it. প্লাষ্টিক পৃথিৱী You gotta stop it. প্ৰত্যেকি We gotta stop it. প্ৰত্যেকি We gotta stop it. প্ৰত্যেকি We gotta stop it. প্ৰত্যেকি মইতো প্ৰত্যেকি yeah মইতো প্ৰত্যেকি We gotta stop it. প্ৰত্যেকি ফাইনেলি মৰিধল পাৰ হ'লোঁ মানে মৰিধল চাৰিআলি পাৰ হ'লোঁ আৰু বেছি নাই আৰু ধেমাজি ইয়াৰ পৰা 7 কিলোমিটাৰ ধেমাজিৰ পৰা আমাৰ ঘিলামৰাও বেছি নাই 35 মান হয় একজেক্টলি নাজানো মইতো প্ৰত্যেকি দেখিছো বজাৰখন অলপতো দূৰৰখি মইতো প্ৰত্যেকি ফকে নহয় চুবা তই আগলি তুলসী মইতো প্ৰকৃতি লগতে পাতিলো বৰশী বিশুদ্ধ বায়ু পানী কোনে দিবহি আহি খান্দি সেইখন সম্পদৰ ভকৰি চবতকে সবল সময় প্ৰকৃতি চকৰি প্ৰত্যেকি পানীতে ডুবিলে পানীতে মৰিলে পানীৰ বাবে দেখিছো লাগি ধেমাজি আহি পাই গ'লোহি এতিয়া ধেমাজি বাছ ষ্টেণ্ডত ৰখি কিবা কিবি খাই আকৌ গৈ থাকিম সময় এতিয়া আপোনাৰ 3:26 হৈ গ'ল জোখতে পাইছোঁ বতৰ এতিয়া সেমেকি আহিছে ভাল লাগিছে চাইকেল চলাই ভাল লাগিব তো বাছ ষ্টেণ্ডত ৰখি মেলি কিবা কিবি খাই বৈ আকৌ যাম মানুহৰ লাহনি হিচা টনাটনি পানী বাবে মাটি তলতো নোলায় এছামে পানীতে ডুবি যায় এছামে পানীটো কিনি খায় প্লাষ্টিক পৃথিৱী প্ৰলয় সৃষ্টি কৰি কলা বৃষ্টি আহিবলগীয়া কিতালে কি থলি প্লাষ্টিক পৃথিৱী দিল্লীকে ঘণ্টা বিজুলী ইলেক্ট্ৰিচিটি সি পাই চাকৰি সেইটো বোলে তাৰ ৰিলেটিভিটি প্লাষ্টিক পৃথিৱী বহি আছে এশটা ভিলেজৰ ক্ৰিটিক্স গ'লগৈ ব্ৰিটিছ প্লাষ্টিক পৃথিৱী তো এতিয়া ধেমাজি বাছ ষ্টেণ্ডত আহি পাই গ'লোহি তো ইয়াতে মাংস ভাত খাই লৈছোঁ ব্ৰইলাৰ 100 টকা একদম মজাকৈ গগৈ একদম মজাকৈ এতিয়া খাই বৈ ভেজালৰ ঘৰত সোমাম তাৰপিছত ঘৰলৈ যাম কাহে ধৰিছে
অ'কে খাই লওঁ Now the projection in 10 more years. গছজোপা ৰুই দিলো হিউটো আহি এদিন মোক চাহ দিব ভাংটো টানি মই হৈ গলো শান্তি